আৰু এয়া আমাৰ মাছৰ জোল সৰু মাছৰ জোল ৰেডি হৈ গ'ল তাৰপিছত এতিয়া মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু বিলাহীখিনি আমাৰ ধুনীয়াকৈ গলিবলৈ আৰম্ভ কৰিছে হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ সৰু মাছৰ এটা ধুনীয়া ৰেচিপি সেয়া হৈছে বৰিয়লা মাছৰ এটা টেষ্টি ৰেচিপি খাবলৈ বহুত টেষ্টি হয় ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে বোলো দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰ যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অন কৰি দিব তেতিয়াহ'লে বোলো আজিৰ ভিডিঅ'টোলৈ আমি আগবাঢ়োঁ ৰেচিপিটোৰ কাৰণে প্ৰথমতে মই লৈছোঁ এয়া বৰিয়লা মাছ আৰু যিকোনো সৰু মাছো ল'ব পাৰে আপোনালোকে এইখিনি ধুনীয়াকৈ ধুই পেটুখিনি উলিয়াই লৈছোঁ কেৰাহীত তেল গৰম কৰিছোঁ আৰু তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু তেলখিনি গৰম হৈছে এতিয়া তাৰপাছত এতিয়া মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু বৰিয়লা মাছ খাবলৈ বহুত টেষ্টি হয় আৰু বহুত ধুনীয়া এটা মিঠা মিঠা লাগে মাছটো খাবলৈ প্ৰথমতে এইখিনি ফ্ৰাই কৰি লওঁ তাৰপাছত এইখিনি ফ্ৰাই কৰিম আৰু মাছখিনি আমাৰ ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এয়া চাওক কালাৰটো বহুত ধুনীয়া হৈছে প্ৰথমতে এইখিনি মাছ ফ্ৰাই কৰি ল'লোঁ তাৰপাছত এতিয়া এইখিনি মাছ ফ্ৰাই কৰিম আৰু এয়া মই গোটেইখিনি মাছ ফ্ৰাই কৰি লোৱা হৈ গৈছে একেখন কেৰাহীতে অকণমান তেল এড কৰিলোঁ এড কৰাৰ পাছত ইয়াত এড কৰিম এতিয়া মই কেইটামান গোটা জিৰা তাৰপাছত মই এতিয়া ইয়াত এড কৰিম কাটি থোৱা পিঁয়াজ আৰু এইখিনি গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে অকণমান এনেকৈ ফ্ৰাই কৰি ল'ম ইয়াৰ কেঁচা কেঁচা ভাৱটো যোৱালৈকে আৰু এতিয়া মই ইয়াত এড কৰিম আদা আৰু নহৰু পেষ্ট আৰু এইখিনি কেঁচা কেঁচা ভাৱটো যোৱালৈকে ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু এতিয়া মই ইয়াত এড কৰিম অকণমান হালধি ধনিয়া পাউডাৰ তাৰপাছত জিৰা পাউডাৰ অকণমান আৰু ইয়াত এড কৰিম অকণমান গৰম মছলা আৰু এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে ইয়াত ৰেড চিলি পাউডাৰো দিব পাৰে কিন্তু মই দিয়া নাই মই পাছত কেঁচা জলকীয়া এড কৰিম ইয়াত আৰু পিঁয়াজ আদা নহৰু এইখিনিৰ পৰা কেঁচা কেঁচা ভাৱটো যোৱাৰ পাছত ইয়াত মই এতিয়া এড কৰিম সৰু সৰুকৈ কাটি লোৱা বিলাহী মই বিলাহী দুটা কাটি লৈছিলোঁ সৰু সৰুকৈ আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি দিম আৰু বিলাহীখিনি ধুনীয়াকৈ গলি যাব লাগিব আৰু বিলাহীখিনি সোনকালে গলিবৰ কাৰণে মই ইয়াত এড কৰিম অকণমান নিমখ নিমখ এড কৰিলে সোনকালে বিলাহীখিনি গলি যাব আৰু অকণমান সময়ৰ কাৰণে অৰ্থাৎ মানে বিলাহীখিনি গলি যোৱালৈকে গলি যাবৰ কাৰণে মই ঢাকনখন মাৰি দিছোঁ তেতিয়া সোনকালে হৈ যাব আৰু বিলাহীখিনি আমাৰ ধুনীয়াকৈ গলিবলৈ আৰম্ভ কৰিছে মই হেতাখনেৰে অকণমান হিচি দিছোঁ
ইয়াত আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহলে টমেটো পিউৰি বনায়ো দিব পাৰে, কোনো কথা নাই। আৰু আনফালে এয়া মই বগা সৰিয়হৰ পেষ্ট বনাই থৈছোঁ অকণমান পানী দি। আৰু এতিয়া বিলাহীখিনি গলিছে, গতিকে এইখিনি আমি ইয়াত এড কৰি দিম। এইখিনি ধুনীয়াকৈ মই পেষ্ট বনাই থৈছোঁ সৰিয়হ। বিলাহীখিনিও ধুনীয়াকৈ গলিছে, গতিকে আমি এতিয়া ইয়াত এইখিনি সৰিয়হৰ পেষ্ট বনাই থৈছিলোঁ সেইখিনি এড কৰি দিম। আৰু অকণমান নিমখ দি দিছোঁ, যিহেতু ইয়াত অকণমান পানী দিম, গতিকে নিমখটো আকৌ পাছত চেক কৰিম হৈছেনে নাই। তেতিয়া যদি লাগে তেতিয়া আকৌ নিমখ এড কৰিম। তাৰপাছত মই এতিয়া ইয়াত এড কৰিম গৰম পানী। গৰম পানী দিলে সোনকালে হ'ব। মই আৰু অকণমান পানী এড কৰি দিছোঁ। আপোনালোকক যিমানটো জোখত লাগে সিমানটো পৰিমাণত পানী এড কৰিব ইয়াত। আৰু এইখিনি অকণমান উতলিলে মই ফ্ৰাই কৰি থোৱা মাছখিনি দি দিম। অকণমান উতলিছে গতিকে ইয়াত এতিয়া আমি যিখিনি মাছ ফ্ৰাই কৰি থৈছিলোঁ সেই মাছখিনি দি যাম। আৰু এইটো ৰেচিপি বহুত বনাবলৈ ইজিও হয় আৰু খাবলৈ বহুত টেষ্টি হয়, যিহেতু সৰিয়হৰ লগত যিকোনো মাছ দিলেই মাছৰ জোলখনৰ টেষ্টটো আৰু বহুত বেছি বাঢ়ি যায়। ধুনীয়াকৈ এইখিনি মিক্স কৰি দিম। ইয়াৰ ওপৰতে দিম দুটা জলকীয়া, কেঁচা জলকীয়া। আৰু গ্ৰেভিটো অকণমান ডাঠ হ'বলৈ দিম, তাৰ কাৰণে অকণমান সময় মই এনেকৈ ঢাকি দিম। আৰু অকণমান সময় উতল অহাৰ পাছত এয়া চাইছোঁ হৈছেনে নাই হোৱা। চাওক, কালাৰটো বহুত ধুনীয়া হৈছে। আপোনালোকৰ যদি জ্বলা বেছিকৈ লাগে তেতিয়াহ'লে আৰু জলকীয়া দিব পাৰে, মই দুটা জলকীয়াহে দিছোঁ। আৰু মই অকণমান মাছৰ জোলটো অকণমান পনীয়া হ'লে ভাল পাওঁ, সেইটো কাৰণে মই পাছত আৰু অকণমান পানী এড কৰিলোঁ। এইখিনি প্ৰায় আমাৰ হৈছে আৰু নিমখটো চেক কৰিলোঁ, অকণমান নিমখ মই দিলোঁ ইয়াত। এতিয়া মই শেহতীয়াত এড কৰিম কাটি থোৱা ধনিয়া। আৰু ধনিয়াখিনি দিয়াৰ পাছত বেছি টাইম নাৰাখোঁ, আৰু অকণমান এটা উতল অহাৰ পাছতে মই এইখিনি অফ কৰি দিম। আৰু এয়া আমাৰ মাছৰ জোল, সৰু মাছৰ জোল ৰেডি হৈ গ'ল। এতিয়া গেছটো অফ কৰি দিম। এয়া আমাৰ মাছৰ জোল একেবাৰে খাব পৰা হৈ গৈছে, ৰেডি। আৰু এতিয়া এটা পাত্ৰত মই লৈ ল'ম ধুনীয়াকৈ। এয়া আমাৰ মাছৰ জোল ৰেডি, খাবলৈ বহুত টেষ্টি হয় আৰু কালাৰটোও বহুত ধুনীয়া হৈছে। চাওক, গৰম গৰম ভাতৰ লগত খাবলৈ বহুত টেষ্টি হয়, আৰু আপোনালোকেও এবাৰ বনাব। চাওক, কালাৰটো বহুত ধুনীয়া হৈছে আৰু টেষ্টটোও বহুত ধুনীয়া হয়, গতিকে এবাৰ আপোনালোকে ট্ৰাই কৰিবই আৰু আশা কৰোঁ নিশ্চয় আপোনালোকে এইটো ৰেচিপি ভাল পাবই। আৰু আজিৰ ৰেচিপিটো চাই যদি ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কোনোবা যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আপোনালোকক লগ পাম আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে।